নম্বৰ ছাত্ৰ দি হ'ল তোমালোকৰ লগত মৰম আৰু শুভেচ্ছা জনাই মই আন এটা ক্লাছলৈকে আজি আগবাঢ়িছোঁ আজি মই তোমালোকক বংশ আৰু বংশগতি আৰু ক্ৰমবিকাশ ইয়াৰ পাৰ্ট টু ইতিমধ্যে আমি পাৰ্ট ওৱানটো আগৰ ক্লাছত আলোচনা কৰিছোঁ গতিকে বংশগতি আৰু ক্ৰমবিকাশৰ পাৰ্ট টু অংশলৈ আজি তোমালোকক সকলোকে মোৰ ফালৰ পৰা স্বাগতম জনাইছোঁ আশা কৰোঁ তোমালোকে আজি এই পাৰ্ট টুটো ভালেই পাবা গতিকে আৰু ভালদৰে মনোযোগে ইয়াক উপভোগ কৰিবা তোমালোকৰ নিশ্চয় মনত আছে আমি আগৰ ক্লাছত জিন ক্ৰমোজম এলিন এই সম্পৰ্কে আমি অধ্যয়ন কৰিছিলোঁ আৰু আমি শেষত একেবাৰে শেষত আমি কৈছিলোঁ যে মেণ্ডেল কোন বা মেণ্ডেলক কি বুলি কোৱা হয় গতিকে এই সম্পৰ্কে আমি কৈছিলোঁ আৰু তেখেতে যে মটৰ মাহৰ পৰা পৰীক্ষা নিৰীক্ষা কৰিছিল সেই সম্পৰ্কে আমি তোমালোকক অৱগত কৰিছিলোঁ আজি মই তোমালোকক কোৱা আগৰ ক্লাছত কোৱা অনুসৰি সেইখন মই কৈ দিছিলোঁ যে আমি নেক্সট ক্লাছত বা তাৰমানে আজিৰ ক্লাছত আমি এই মেণ্ডেলৰ সূত্ৰ তিনিটা অৰ্থাৎ মেণ্ডেলিজিম সম্পৰ্কে আমি অধ্যয়ন কৰিম বুলি কৈ দিছিলোঁ আৰু সেই কথামতে আমি আজি এই মেণ্ডেলিজিম আমি আৰম্ভ কৰিম এতিয়া চোৱা মেণ্ডেলিজিম বুলিলে আমি মেণ্ডেলে মটৰ মাহ গছৰ ওপৰত প্ৰায় দহ বছৰ সময় ধৰি পৰীক্ষা নিৰীক্ষা কৰি তিনিটা বিখ্যাত সূত্ৰ আগবঢ়াইছিল সেই সূত্ৰ তিনিটাক একেলগে মেণ্ডেলিজিম বুলি কোৱা হয় আৰু সেই সূত্ৰ তিনিটাৰ প্ৰথম সূত্ৰটো হৈছে প্ৰভাৱিত সূত্ৰ প্ৰভাৱিত সূত্ৰ মানে যে দুটা বিপৰীত ধৰ্মী বিশুদ্ধ চৰিত্ৰযুক্ত জীৱৰ মাজত সংকৰণ ঘটালে প্ৰথম অপত্যজনে প্ৰভাৱী চৰিত্ৰটো প্ৰকাশ পায় আৰু অপ্ৰভাৱী চৰিত্ৰটো সুপ্ত অৱস্থাত থাকে ইয়াকে প্ৰভাৱিত চৰিত্ৰ বুলি কোৱা হয় এতিয়া কি প্ৰভাৱী আৰু কি অপ্ৰভাৱী এই সম্পৰ্কে আমি অকণমান তোমালোকক জ্ঞান দিবলৈ ওলাইছোঁ এটা বস্তু চাই লোৱা মেণ্ডেলৰ ইতিমধ্যে মই কৈছিলোঁ যে মেণ্ডেলৰ যি সময়ত তেওঁ পৰীক্ষা নিৰীক্ষা কৰিছিল সেই সম্পৰ্কে তেওঁ সেই সময়ত তেওঁ কোনো ধৰণৰ বংশ জীৱবিজ্ঞান সম্পৰ্কে ভাল এটা জ্ঞান নাছিল তথাপিও তেওঁ সাধাৰণ পলিনিচন সাধাৰণ পলিনিচন আৰু তোমাৰ এইটো বেচিক মেথামেটিক্সৰ ওপৰত বেছ কৰিয়ে তেওঁ সূত্ৰসমূহ আগবঢ়াইছিল সেই সময়ত তেওঁ এটা কাম কৰিব পাৰিছিল যে মটৰ মাহ গছক কিছুমান মটৰ মাহ গছ তেওঁ ইচ্ছা অনুসৰি মতা বনাই ল'ব পাৰিছিল মেল বনাই লৈছিল আৰু কিছুমান মটৰ মাহ গছক তেওঁ ফিমেল বনাই লৈছিল অৰ্থাৎ মাইকী বনাই লৈছিল গতিকে তেওঁ কিছুমান ফিনোটাইপিক অৰ্থাৎ দেহা বা আমি যিবোৰ ব্যক্তৰূপ হয় সেই ব্যক্তৰূপৰ ওপৰত বেছি প্ৰথমতে গুৰুত্ব দি আমি দেখা পাইছোঁ সেনেকুৱা ব্যক্তৰূপ হৈছে তেওঁ কিছুমান ওখ গছ বনাই লৈছিল কিছুমান মটৰ মাহ গছৰ ওখ গছক তেওঁ মতা বনাই লৈছিল আৰু কিছুমান মটৰ মাহ গছৰ চাপৰ মটৰ মাহ গছক তেওঁ মাইকী বনাই লৈছিল আৰু এইটো একেবাৰে চিম্পুল কথা আছিল যে কেনেকুৱা খুবেই আচৰিত লাগে যে সেই সময়ত কোনো ধৰণৰ খুব বিশেষ অভিজ্ঞতা নাছিল তেওঁৰ তেওঁ এটা কাম কৰিছিল যে মটৰমাহ গছৰ ওখ মটৰমাহ গছবোৰৰ পৰা তেওঁ স্ত্ৰী কেহৰবোৰ কাটি দিছিল ভালদৰে কেঁচিৰে কাটি দিছিল কাটি দি কেৱল পোন কেহৰবোৰ ৰাখিছিল অৰ্থাৎ সেইবোৰক তেওঁ মতা বুলি অভিহিত কৰিছে এইবোৰক তেওঁ মতা বুলি অভিহিত কৰিছে আৰু আৰু কিছুমান চাপৰ যিবোৰ গছ আছিল এই চাপৰ মটৰমাহ গছবোৰৰ পৰা তেওঁ এটা কাম কৰিছিল যে সেইবোৰৰ পৰা পোন কেহৰবোৰ কাটি দিছিল কাটি দিলে কেৱল কি থাকিব স্ত্ৰী কেহৰবোৰ থাকিব আৰু সেইবোৰক তেওঁ মাইকী বুলি অভিহিত কৰিছিল গতিকে এতিয়া তোমালোকক মই আগতে এটা কথা কৈছোঁ যে এইবোৰ প্ৰত্যেক যৌন প্ৰজননকাৰী জীৱবোৰৰ ক্ৰমোজম সংখ্যা ডিপ্লয়িড হয় টুৱাইচ এন নাম্বাৰ হয় ঠিক সেইদৰে আমাৰ মটৰ মাহ গছৰ ক্ষেত্ৰতো এনেকুৱা টুৱাইচ এন নাম্বাৰ ক্ৰমোজমৰ কথা আমি আলোচনা কৰিম ইয়াত ইতিমধ্যে মই এলিল এলিলৰ কথা কৈ দিছিলোঁ গতিকে ইয়াত চোৱা তোমাৰ কেনেকুৱা এটা দুডাল ক্ৰমোজম আছে দুডাল ক্ৰমোজমৰ কথা যিহেতু এইটো ডিপ্লয়িড হয় গতিকে এটা কেৰেক্টাৰৰ বাবে দুডাল ক্ৰমোজমৰ কথা মই কৈ দিছোঁ গতিকে ইয়াতো এনেকুৱা ই ওখ ওখ চৰিত্ৰটোৰ বুজোৱাৰ কাৰণে কেপিটেল টি ব্যৱহাৰ কৰা হৈছে আৰু চাপৰ চৰিত্ৰটোৰ বাবে স্মল টি ব্যৱহাৰ কৰা হৈছে জীৱবিজ্ঞানৰ ফালে প্ৰভাৱী চৰিত্ৰটো বুজোৱাৰ বাবে কেপিটেল আখৰ আৰু অপ্ৰভাৱী চৰিত্ৰটো বুজোৱাৰ বাবে স্মল লেটাৰ ব্যৱহাৰ কৰা হয় এতিয়া যেতিয়া সিহঁতে জাইগোট যেতিয়া সিহঁতে তোমাৰ কি কৰিব নিকেচনলৈকে যাব সেই পৰ্যায়লৈকে যোৱাৰ আগতে সিহঁতে কি কৰিব গেমেট ফৰ্মেশ্যন কৰিব যিহেতু মই ইয়াত পি ওৱান জনোঁ অৰ্থাৎ পেৰেণ্টেল জেনেৰেশ্যন এইটো পিতৃপুৰুষ বুলি কোৱা হয় এইটো মাতৃপুৰুষ বুলি কোৱা হয় গতিকে সিহঁতে প্ৰথমতে কি কৰিব গেমেট ফৰ্মেশ্যন কৰিব অৰ্থাৎ জননটো গঠন কৰিব আৰু প্ৰথম গেমেট ফৰ্মেশ্যন কৰাৰ কাৰণে মই ইয়াত জি ওৱান বুলি লিখি দিছোঁ গেমেট নম্বৰ ওৱান গতিকে ইয়াত গেমেট ফৰ্মেশ্যন কৰাৰ কাৰণে জননটো গঠন কৰোঁতে সিহঁতৰ এনেকুৱা যে ক্ৰমোজমৰ সংখ্যা আধালৈকে হ্ৰাস পায় ইতিমধ্যে কোৱাৰ দৰে ইয়াত মাইটোচিছ নহয় চৰি মিউচিছ বিভাজন ঘটে মিউচিছ বিভাজনৰ ফলস্বৰূপে ক্ৰমোজমৰ সংখ্যা আধালৈ হ্ৰাস পায় আৰু ইয়াতো ক্ৰমোজমৰ সংখ্যা আধালৈ হ্ৰাস পায় অৰ্থাৎ এই দুটাৰ পৰা যিকোনো এটা টি আৰু এটা টিহে আহিব পাৰিব এই ঠিক সেইদৰে ইয়াতো এনেকুৱা একে কণ্ডিশ্যন ঘটিব এতিয়া সিহঁতে যেতিয়া তোমাৰ যোজনবোৰ গঠন কৰিব অৰ্থাৎ জাইগোট গঠন কৰিব তেতিয়া সিহঁতৰ চান্সবোৰ তোমালোকে চাই লোৱা যে ইয়াৰ কেপিটেল টি এটা আহিবই আৰু ইয়াৰ এটা স্মল টি লগ লাগিব অৰ্থাৎ কেপিটেল টি স্মল টি আমি দেখা পাম ইয়াৰ পৰা কেপিটেল টিটো আহিব আৰু ইয়াৰ পৰা স্মল টিটো আহিব কেপিটেল টি স্মল টি দেখা পাম ইয়াৰ পৰা কেপিটেল টি স্মল টি অৰ্থাৎ এনেদৰে আমি চাৰিটা দেখা পাম ইয়াৰে এটা কথা হৈছে তোমালোকক মন কৰিবলগা কথা হৈছে এইটো যে ইয়াত কেপিটেল টি স্মল টি কেপিটেল টি স্মল টি কেপিটেল টি স্মল টি কেপিটেল টি স্মল টি অৰ্থাৎ ইয়াত সকলোতে প্ৰভাৱী চৰিত্ৰটো আছে আৰু অপ্ৰভাৱী চৰিত্ৰটো আছে প্ৰভাৱী চৰিত্ৰ অপ্ৰভাৱী
অর্থাৎ ইয়াতে জীবৰ গ সৃষ্টি হ'ব নেক্সট জেনারেশনৰ জীবৰ আমি ফার্স্ট এফন জেনারেশন অর্থাৎ এফন মিন্স হৈছে ফিলিয়াল ফার্স্ট ফিলিয়াল জেনারেশন অর্থাৎ প্ৰথম অপত্যজন অর্থাৎ বেবি সেল বুলি ক'ব পাৰি মানে এইবোৰ বেবিবোৰত কি হ'ব বা মটৰমা গছৰ জীবৰ নেক্সট মটৰমা গছৰ সৃষ্টি হ'ব এই সকলোবোৰ মটৰমা গছেই কেনেকুৱা হ'ব যে সকলোবোৰে উফ হ'ব এটা এটা কথা হ'ল যে আমাৰ কিবা মনত প্ৰশ্ন হয় যে ইয়াত তখন স্মল টি আছে আৰু কেপিটেল টি আছে তেতিয়া হলে মজৰিয়া ধৰণৰ মটৰমা হ'ব পাৰে নেকি কিন্তু এতিয়া এই এই কথাটো তোমালে ভালদৰে জানি থৈ দিবা যে যদিহে এটা প্ৰভাৱিচৰিত অপ্ৰভাৱিচৰিত এটা লগত থাকে তেতিয়া হলে প্ৰভাৱিচৰিতটো প্ৰকাশ পাবই মেণ্ডেলে ইতিমধ্যে এই কথাটো পৰীক্ষা সহকাৰে প্ৰমাণ কৰি থৈ গৈছে যে যিকোনো এটা কেৰেক্টাৰ প্ৰকাশ পাবৰ বাবে অন্তত 50% কেৰেক্টাৰ লাগে গতিকে ইয়াত যিবোৰ আছে গতিকে এইবোৰ ডেফিনেটলি 50%কৈ বেছি সেয়েহে ইহঁতে কি হ'ব গোটেইবোৰ উদ্ভিদে ফাৰ্ষ্ট এখন জেনেৰেশ্যনৰ সকলোবোৰ উদ্ভিদে উপগ্ৰহ সৃষ্টি হ'ব এবাৰ মই তোমালোকক পৃথকীকৰণ মেণ্ডেলৰ দ্বিতীয় সূত্ৰ অৰ্থাৎ পৃথকীকৰণ সূত্ৰ লছ অফ ছেগ্ৰিগেশ্যন এই সম্পৰ্কে ক'ব বিচাৰিছোঁ ইতিমধ্যে তোমালোকে প্ৰথমটো প্ৰভাৱিত সূত্ৰ বুজি পালা যে প্ৰভাৱ যিটোতে কেৰেক্টাৰে প্ৰভাৱ বিস্তাৰ কৰে সেই চৰিত্ৰটোৱে পিছত জেনেৰেশ্যনক সি প্ৰকাশ পায় আৰু অপ্ৰভাৱিত চৰিত্ৰটো থাকে যদিও লগত থাকে যদি সি প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰে এতিয়া চোৱা মেণ্ডেলে প্ৰথম অপত্যজনৰ পৰা পোৱা ৰিজাল্ট অৰ্থাৎ ফলাফলৰ পৰা যি দুটা যেনেকুৱা ধৰণৰ গছ পাইছিল আমি সেনেকুৱা দুডাল গছক এইবাৰ এডালক মতা বুলি বিবেচনা কৰিছোঁ আন এডালক মাইকী বুলি বিবেচনা যদি কৰোঁ তেতিয়াহ'লে ইয়াৰ পৰা আকৌ সেই যেতিয়া গেমেট ফৰ্মেশ্যন কৰিব গেমেট অৰ্থাৎ জনমবোৰ যেতিয়া গঠন কৰিব জনমবোৰ গঠন কৰোঁতে ইয়াৰ পৰা আকৌ হেপ্লয়িড অৰ্থাৎ এন সংখ্যক ক্ৰমজন আহি যাব ইয়াৰ টি টি এই কেপিটেল টি স্মল টিৰ পৰা এটা কেপিটেল টি এটা স্মল টি পৃথক হৈ যাব ইয়াৰ কেপিটেল টি আৰু ইয়াৰ পৰা স্মল টি অৰ্থাৎ মতাৰ পৰা দুটা গেমেট আৰু মাইকীৰ পৰা দুটা এনেকুৱা গেমেট ফৰ্মেশ্যন হ'ব এতিয়া যদি আমি চাওঁ যে ইয়াৰ চাৰিটা ফলাফল আমি দেখিম কেনেকুৱা ফলাফল হয় যে কেপিটেল টি ইয়াৰ পৰা আহিল কেপিটেল টি স্মল টি কেপিটেল টি লিখাৰ সলনি কেপিটেল টি স্মল টি বুলি লিখিম আৰু স্মল টি বুলি লিখিম এতিয়া আমি আগতে কোৱাৰ দৰে যে প্ৰভাৱ যিটো এটা চৰিত্ৰ প্ৰভাৱ বিস্তাৰ কৰিব পাৰে সেইটো প্ৰভাৱী কেৰেক্টাৰ বুলি কোৱা হয় সেইদৰে সেই সেইটো বিবেচনা কৰিলে আমি দেখা পাওঁ যে ই এইবোৰ আটাইবোৰ উদ্ভিদ এইটোতো বিশুদ্ধ উৎস হ'বই কাৰণ ইয়াত প্ৰভাৱী চৰিত্ৰ দুটাই আছে একেলগে নেক্সট যিটোতে এফ টু অৰ্থাৎ ফিলিয়েল জেনেৰেশ্যন বা অপত্য যৌনৰ দ্বিতীয় অপত্যজনত আমি কি দেখা পাম সকলোবোৰ প্ৰথমতে যিবোৰ এইবোৰ চব বিশুদ্ধ ঔষধ দেখা পাম তাৰপিছত এইবোৰক কেপিটেল টি এটা প্ৰভাৱী চৰিত্ৰ থকাৰ বাবে এইবোৰকো ঔষধ দেখা পাম এইবোৰকো ঔষধ দেখা পাম কিন্তু ইয়াতে দুটা সূত্ৰ অপ্ৰভাৱী চৰিত্ৰটো থকাৰ বাবে ইহঁতে কি হ'ব জানে ইয়াত সৃষ্টি হোৱা উদ্ভিদবোৰ আটাইবোৰ উদ্ভিদে চাপৰ হ'ব অৰ্থাৎ আমি যদি ইয়াৰ ভেক্টৰো অৰ্থাৎ আমাৰ ফিনোটাইপিক মানে যিবোৰ আমাৰ প্ৰকাশ পায় সেইবোৰ যদি আমি চাওঁ ভালদৰে লক্ষ্য কৰোঁ তেতিয়া কি দেখা পাম যে ইয়াৰ তিনিডাল উদ্ভিদ বা তিনিডাল উদ্ভিদ আমি ওখ দেখা পালোঁ আৰু এডাল কি দেখা পালোঁ চাপৰ অৰ্থাৎ ইয়াৰ ৰেচিঅ' হিচাপে যদিহে কওঁ যে 3:1 অৰ্থাৎ তিনিডাল ওখ বিপৰীতে এডাল কি হ'ব চাপৰ উদ্ভিদ সৃষ্টি হ'ব ঠিক সেইদৰে যদি আমি ইহঁতৰ জিনিয়নটো বিবেচনা কৰোঁ জেনেটিক যদি আমি চাওঁ যিটো এটা জিনোটাইপিক ৰেচিঅ' বুলি কোৱা যায় জিনোটাইপিক হেৰি বুলি কোৱা যায় সেইটো এটা আমি দেখা পাম যে ইয়াত বিশুদ্ধ ওখ এডাল তাৰ বিপৰীতে দুডাল ওখহে দেখা পাম আৰু এডাল কি দেখা পাম ইহঁতৰ এডাল চাপৰ দেখা পাম এতিয়া বহুতে ভাবিছে যে জীৱবিজ্ঞানত গণিত নাই কিন্তু আচৰিত কথা ক'লে চাবা মই ইতিমধ্যে আগৰ ক্লাছতে কৈ দিছিলোঁ যে মেণ্ডেলে তোমাৰ বেছিক মেথামেটিক্সৰ ওপৰত বেছি গুৰুত্ব দিছিল আৰু বেছিক মেথামেটিক্সৰ ইয়াৰ ফৰ্মুলাটো এপ্লাই হৈছে ইয়াত তোমালোকে চাব পৰা যে কেপিটেল টি স্মল টি অৰ্থাৎ ইয়াত আধা সংখ্যক আছে মই ইয়াত হাফ লিখি দিলোঁ ইয়াতো হাফ লিখি দিলোঁ ঠিক সেইদৰে ইয়াৰ হাফটো লিখি দিলোঁ ইয়াতো হাফ লিখি দিছোঁ গতিকে ইয়াতে আমি হাফটো যদি লিখি দিওঁ এনেদৰে যদি আমি হাফ লিখি দিওঁ তেতিয়াহ'লে আমি চাম এতিয়া এটা কথা যে এইটো এটা a+b অৰ্থাৎ a+b হোল স্কুৱেৰ অৰ্থাৎ এইটো এটা গণিত বীজগণিতিক অভেদ ইয়াত যদি আমি প্ৰয়োগ কৰোঁ তেতিয়া আমি কি দেখা পাম a² + 2ab + b² এনেদৰে তোমালোকে কেলকুলেশ্যন কৰি চালে দেখা পাবা কেপিটেল টি স্কুৱেৰ ঠাইত মই কেপিটেল টি লিখি দিলোঁ আৰু ইয়াতে দুই এটা দুই আৰু এটা দুই কেঞ্চেল হৈছে আৰু এনেকুৱা দুই থাকিল হাফ কেপিটেল টি স্মল টি আৰু হাফ স্মল টি ইয়াত ইহঁতৰ যদি আমি লহাকো লৈ চাৰিৰে সকলোকে কাটাকাটি কৰি দিওঁ তেতিয়াহ'লে আমি দেখা পাম যে ইয়াতে 1 থাকিব ইয়াতে কি থাকিব 2 থাকিব আৰু ইয়াতে কি থাকিব 1 অৰ্থাৎ ইয়াৰ পৰা আমি জিনিয়ৰ ৰূপটো উলিয়াবলৈ সক্ষম হ'ম এইখিনি আছে পৃথকীকৰণ সূত্ৰ গতিকে ই এতিয়া পৃথকীকৰণ সূত্ৰটো যদি আমি সূত্ৰ আকাৰে কওঁ ডেফিনেশ্যন আকাৰে কওঁ তেতিয়াহ'লে তোমালোকক কৈ দিছোঁ যে দুটা বিপৰীত ধৰণে বিশুদ্ধ চৰিত্ৰযুক্ত জীৱৰ মাজত সংকৰণ ঘটালে প্ৰথম অপত্যজনে সিহঁত একত্ৰিত হয় যদিও পিছত জনমবোৰ গঠনৰ সময়ত সিহঁতে প্ৰত্যেকে প্ৰত্যেকৰ পৰা আঁতৰি বিভিন্ন ধৰণৰ বেলেগ বেলেগ ধৰণে জনমক গঠন কৰিব পাৰে আৰু ইয়াকে কোৱা যায় লছ অফ ছেগ্ৰিগেশ্যন এইবাৰ আমি মেণ্ডেলৰ অন্তিম সূত্ৰ অৰ্থাৎ স্বতন্ত্ৰ বিনাশ সূত্ৰ সম্পৰ্কে ক'ব বিচাৰিছোঁ
যে স্বতন্ত্র বিনা সূত্রটো পিঠকি কৰা না আৰু প্ৰভাৱী সূত্রটো কিছু পিঠক কিছু বেলেগ এই কাৰণে যে যে আগৰ সূত্র দুটা মেন্ডেলে মাত্র দুটা ক্যারেক্টারের উপর হে করেছিল অর্থাৎ উপ আর সাপরের উপর করেছিল কিন্তু এবার দুজন চরিত্রের উপর করেছে এবার তেও অগ্রাধিকার দিছে যে মটর মাওয়ার বীজর কালার আর তার শেপ অর্থাৎ আকার আর তার আকৃতিটো কেনেকুয়া হয় বা রং আর তার আকৃতিটো কেনেকুয়া সেই সম্পর্কে তেও এবার গুরুত্ব দিছে আর এনেকুয়া দুটা জিন এবার তেও বাছি লৈছিল এইবার কথাটো তোমালে মন কৰিবা যে ইয়াত ক্যাপিটেল ওয়াই অর্থাৎ ইয়ালো হালধীয়া এনেকুয়া কিছুমান বীজ পোৱা যায় হালধীয়া আর কিছুমান পোৱা যায় রাউন্ড অর্থাৎ আর কিছুমান আছে তোমার কেনেকুয়া যে সেউজীয়া স্মল ওয়াই আর ফুতুরা অর্থাৎ ঘূর্ণিয়ার বিপরীতে ফুতুরাটো লৈছে অর্থাৎ এই অপ্রভাবী চরিত্র আমি মন কৰিছো কিয়নো বংশগতি বিজ্ঞানত আমার যে ক্যাপিটেল ওয়াই থাকে বা ক্যাপিটেল আহর থাকে সেইবোৰে তোমার স্ট্রং ক্যারেক্টারটো বুঝায় অর্থাৎ প্রভাবী চরিত্রটো বুঝায় এতিয়া এইবোৰ কৰোঁতে তোমাৰ আকৌ সেই আগৰ কথাটো তোমালোকে নিশ্চয় বুজি পাইছা যে কিছুমান উপগছ কিছুমান এনেকুৱা চৰিত্ৰৰ গছ কিছুমানক তেওঁ মতা হিচাপে লৈ লৈছিল আৰু এনেকুৱা চৰিত্ৰৰ কিছুমান গছক তেওঁ মাইকী হিচাপে লৈ লৈছিল আৰু ইয়াৰ পৰা তেওঁ যেতিয়া গেমেট ফৰ্মেশ্যন হ'ব জনক ফৰ্মেশ্যন হ'ব তেতিয়াহ'লে চাৰিটা জনক পোৱা যায় কিন্তু মই ইয়াত এটা জনকো হৈ দেখাই দিছোঁ তোমালোকক এই কথাটো মন কৰিবা লিখিব লাগিছে চাৰিটা কিন্তু লিখা নাই গতিকে এতিয়া ইয়াৰ পৰা কেপিটেল ৱাই কেপিটেল আৰ এটা আহিল ইয়াৰ পৰা কেপিটেল স্মল ৱাই স্মল আৰ এটা আহিল স্মল ৱাই স্মল আৰ এটা আহিল এতিয়া ইহঁতৰ যেতিয়া তোমাৰ জনু নেক্সট অপত্য জনু যেতিয়া হ'ব ফাৰ্ষ্ট ফিলিয়েল জেনেৰেশ্যন অৰ্থাৎ এফ ওৱান জনুত ইয়াত আমি কি দেখা পাইছোঁ যে কেপিটেল ৱাই কেপিটেল আৰ স্মল আৰ অৰ্থাৎ ইয়াত যিবোৰ তোমাৰ মটৰ মাহ আমি দেখা পাম যিবোৰ মটৰ মাহ এই সকলোবোৰ মটৰ মাহৰে বীজবোৰ কেনেকুৱা হ'ব হালধীয়া আৰু কি হ'ব ঘূৰণীয়া হ'ব এতিয়া আমি ইহঁতে যদি নেক্সট আকৌ যদি ইহঁতৰ মাজত আমি যদি এইবাৰ হেৰি কৰিব বিচাৰোঁ জনক গঠন কৰি আকৌ আমি ইহঁতৰ মাজত যদি আমি গেমেট ফৰ্মেশ্যন কৰিব বিচাৰোঁ বা নেক্সট অপত্যজনক গঠন কৰিব বিচাৰোঁ আমি কেনেকুৱা হ'ব এই সম্পৰ্কে ইয়াতে আমি চাই লওঁ ইয়াৰ পৰা চাৰিটা এনেকুৱা গেমেট ফৰ্মেশ্যন হ'ব কেপিটেল ৱাই কেপিটেল আৰ কেপিটেল ৱাই স্মল আৰ স্মল ৱাই কেপিটেল আৰ আৰু স্মল ৱাই স্মল আৰ ঠিক সেইদৰে এইটাত আমি ইয়াক প্ৰথমটো আমি মতা হিচাপে লৈ লৈছোঁ এইটো চিম্বল তোমালোকে নিশ্চয় গম পাইছা আৰু এইটো চিম্বল তোমালোকে নিশ্চয় ধৰিব পাৰিছা এইখিনি হৈছে মাইকী গতিকে এনেকুৱা ইয়াৰ পৰা আমাৰ এটা মতা গছ আৰু এটা মাইকী গছৰ পৰা আমি এনেকুৱা চাৰিটা কেৰেক্টাৰ আমি ইয়াৰ পৰা উপলব্ধ হ'ব ইয়াৰ পৰা পাম যদি এনেকুৱা বেছি সংখ্যক গেমেটৰ কাৰণে বেছি সংখ্যক গেমেটৰ তোমাৰ ফিউজনৰ কাৰণে আমি সদায় এনেকুৱা এটা বাকচ এটা বনাই ল'ব লাগে বাকচ এটা বনাই ল'লে বেছি সুবিধা হয় তেতিয়াহ'লে আমি এই বস্তুটো তেতিয়া মন কৰিম যে ইয়াত কেপিটেল ৱাই কেপিটেল ৱাই কেপিটেল আৰ কেপিটেল আৰ ঠিক সেইদৰে এই তোমালোকে নিজেই এইখিনি গম পাবা এইটো কেনেকুৱা চলিছে কেপিটেল ৱাই কেপিটেল ৱাই কেপিটেল আৰ স্মল আৰ কেপিটেল ৱাই স্মল ৱাই কেপিটেল আৰ কেপিটেল আৰ কেপিটেল ৱাই কেপিটেল আৰ স্মল আৰ ঠিক সেইদৰে এনেকুৱাকৈ আমি ষোল্লটা ফলাফল পাম ষোল্লটা ৰিজাল্ট পাম ইয়াৰে য'ত অতি কমেও এটা কেপিটেল ৱাই থাকে সেইবোৰে হ'ব হালধীয়া আৰু যদি অতি কমেও এটা কেপিটেল আৰ থাকে সেইবোৰে হ'ব ঘূৰণীয়া এতিয়া আমি যদি মন কৰোঁ মই তোমালোকক ইয়াতে আমি চাব বিচাৰিছোঁ যে হালধীয়া ঘূৰণীয়া ইয়াত কিমানডাল উৎপন্ন হ'ব এই ষোল্লডালৰ পৰা আমাৰ হালধীয়া ঘূৰণীয়া আমি কিমানডাল পাম যদি আমি সেই কথাটো চাওঁ তেতিয়া আমি দেখা পাম যে মই এডাল ৰাইট চিন দিছোঁ য'ত য'ত এডাল ৰাইট চিন দিছোঁ এই সকলোতে হালধীয়া ঘূৰণীয়া আছে তোমালোকে মন কৰিবা এইডাল হালধীয়া ঘূৰণীয়া হ'ব হালধীয়া ঘূৰণীয়া হালধীয়া ঘূৰণীয়া হালধীয়া ঘূৰণীয়া এইডাল এডাল নেক্সট এইডাল এডাল তাৰপিছত এইডাল নেক্সট এইডাল তাৰপিছত এইডাল অৰ্থাৎ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন এনেকৈ আমি নডাল হালধীয়া ঘূৰণীয়া পাম ঠিক সেইদৰে তোমাৰ হালধীয়া সোতোৰা হ'লে অতি কমেও এটা কেপিটেল ৱাই থাকিব লাগিব আৰু আৰ দুটা কি হ'ব লাগিব স্মল আৰ হ'ব লাগিব গতিকে হালধীয়া সোতোৰা আমি যদি বিবেচনা কৰোঁ মই দুডাল ৰাইট চিন দি দিছোঁ তোমালোকৰ সুবিধাৰ বাবে যে কেপিটেল ৱাই স্মল আৰ স্মল আৰ এইটো এটা নেক্সট কেপিটেল নেক্সট কেপিটেল ৱাই স্মল আৰ এইটো এটা আৰু এটা আছে কেপিটেল ৱাই স্মল আৰ স্মল আৰ এইটো এটা হ'ব হালধীয়া সোতোৰা এইবাৰ যদি আমাক লাগে সেউজীয়া ঘূৰণীয়া অৰ্থাৎ এইবাৰ স্মল ৱাই লাগিব দুটা ৱাই স্মল হ'ব লাগিব আৰু ঘূৰণীয়াৰ কাৰণে কেপিটেল আৰু অতি সময় এটা কেপিটেল আৰ থাকিব লাগিব গতিকে আমি যদি চাওঁ এইটো এটা এই তিনিডাল মই ৰাইট চিন দি দিছোঁ স্মল হয় কেপিটেল আৰ স্মল হয় কেপিটেল আৰ স্মল আৰ আৰু স্মল হয় কেপিটেল আৰ স্মল আৰ অৰ্থাৎ এইকেইটা গোটেইকেইটা কি হ'ব এই তিনিটা সেউজীয়া ঘূৰণীয়া হ'ব আৰু সেইখন আমি দেখা পাইছোঁ সেউজীয়া সোতোৰা হ'লে দুটা তোমাৰ কেনেকুৱা স্মল হয় আৰু স্মল আৰ গতিকে আমি মেণ্ডেলৰ এইটো এটা এফ টু জেনেৰেশ্যনত আমি কেনেকুৱাকৈ দেখা পাম যে ইহঁতৰ অনুপাতটো হৈছে 9:3:1 অৰ্থাৎ আমাৰ এইটো স্বতন্ত্ৰ বিন্যাস সূত্ৰৰ পৰা আমি এইখিনি অনুপাত পাই গ'লোঁ আশা কৰিছোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে মেণ্ডেলৰ সূত্ৰকেইটা অৰ্থাৎ মেণ্ডেলিজিম কেইটা ভালদৰে বুজি পাইছা আৰু জিন ক্ৰমোজম সম্পৰ্কে আগৰ ক্লাছতে কৈছিলোঁ গতিকে এইখিনি সম্পৰ্কে তোমালোকৰ বংশগতি অৰ্থাৎ হেৰিডিটি সম্পৰ্কে দায়িত্ব সম্পৰ্কে বহুখিনি আভাস আহিছে আমি ক্ৰম বিকাশ সম্পৰ্কে পিছত আৰু ক্লাছত আমি আলোচনা কৰিম গতিকে আজিলৈ তোমালোকৰ মৰমৰ ভৱিষ্যতে পুনৰবাৰ
মই এই ক্লাসটো সমাপ্ত হ'বলৈ ঘোষণা কৰিছোঁ। ধন্যবাদ।